নমস্কাৰ, নিউজ নাৰ ষ্টুডিঅ'ত মই শ্ৰীমন্ত অথ বৰুৱা। চাওঁ আহক কি আছে আজি আমাৰ সংবাদ। চিকিৎসক সুদীপ্ত মানস গগৈৰ মহানুভৱতা, বিনামূলীয়া চিকিৎসা সেৱাৰে ৰাইজৰ মাজত সমাদৃত চিকিৎসকজন। নিউজ নাৱৰ এক ৰিপৰ্ট। যিটো সময়ত সমাজৰ এচাম শিক্ষিত চাকৰিজীৱী লোকে কেৱল প্ৰতি মুহূৰ্ততে নিজক লৈ ব্যস্ত, উন্নতিৰ জখলাৰে নিজক আগবঢ়াই লৈ গৈ কেৱল নিজৰ উন্নতিতেই পৰম তৃপ্তিৰ সন্তুষ্টি পায়, ঠিক তেনে সময়তে একোজন ব্যক্তিৰ কৰ্তব্য নিষ্ঠা তথা কৰ্মকাণ্ডই সমাজৰ বাবে হৈ পৰে আশীৰ্বাদ। আনৰ বাবে কিবা এটা কৰি ভাল পোৱা, আনৰ উপকাৰত আহিব পৰাকৈ যথাসাধ্য সহানুভূতি বিলাব পৰাকৈ থকা এটি সুন্দৰ মনৰ অধিকাৰী এগৰাকী চিকিৎসকৰ কথাই আজি কবলৈ লৈছো। যোৰহাট জিলাৰ মৰিয়নিৰ পুষ্পা ডেণ্টেল ক্লিনিকৰ এগৰাকী নিষ্ঠাবান দন্ত চিকিৎসক ডাক্তৰ সুদীপ্ত মানস গগৈ। সহজ সৰল সুন্দৰ আচাৰ ব্যৱহাৰেৰে প্ৰতিগৰাকী ৰোগীৰ বাবেই এইগৰাকী চিকিৎসক অতি আদৰৰ। বহু চিকিৎসকৰ তুলনাত বহু ব্যতিক্ৰম তেখেত। বিনামূলীয়া চিকিৎসাৰে কাৰোবাক অকণমান সহায় কৰি পোৱা আনন্দবোৰৰ মাজতেই তেওঁ বিচাৰি পায় জীৱনৰ সুখানুভূতিবোৰ। বিনামূলীয়া চিকিৎসাৰ বিভিন্ন অনুষ্ঠানত সেৱা আগবঢ়াই অহা ডাক্তৰ সুদীপ্ত মানস গগৈয়ে শেহতীয়াকৈ যোৰহাটৰ ন কছাৰীত লোকে লোকাৰণ্য হৈ পৰা সত্ৰীয়া নামঘৰ সমাজৰ প্ৰথম বাৰ্ষিক অধিৱেশনত দুটিকৈ দিন পুৱাৰ পৰা গধূলিলৈকে স্বাস্থ্য শিবিৰ অনুষ্ঠিত কৰি সহস্ৰজনক দীঘল বিনামূলীয়া চিকিৎসা সেৱা। সত্ৰীয়া নামঘৰ সমাজৰ উদ্যোগত বিনামূলীয়া দন্ত চিকিৎসা সেৱা কেন্দ্ৰৰ যোগেদি সেৱা আগবঢ়োৱা চিকিৎসকগৰাকীৰ মহানুভৱতাক ৰাইজে এতিয়া প্ৰশংসাৰে উপচাই পেলাইছে। যিটো সময়ত এচাম চিকিৎসকে কেৱল ধনৰ লালসাত সাধাৰণ ব্যক্তিক চিকিৎসাৰ নামত হাৰাশাস্তি কৰাৰ অভিযোগ উঠি আহিছে, তেনে সময়তেই ডাক্তৰ সুদীপ্ত মানস গগৈৰ দৰে চিকিৎসকৰ ৰোগীৰ প্ৰতি থকা কৰ্তব্য নিষ্ঠা, মানৱদৰ্দী কাৰ্যকলাপ সমাজৰ বাবে এক সুন্দৰ নিদৰ্শন হিচাপে বিবেচিত হৈছে। মোৰ নাম সুদীপ্ত মানস গগৈ। মই এজন দন্ত চিকিৎসক। মোৰ ক্লিনিক আছে মৰিয়নি শ্যাম ড্ৰাগছত। আৰু মই কালি আৰু আজি ইয়াত বিনামূল্যৰ দন্ত চিকিৎসা কেম্প কৰি আছোঁ। ইয়াত ৰাইজৰ সহায় বহুত ভাল, বহুত বহুত হেল্প কৰিছে মোক, আৰু ইয়াত বহুত ভাল ভাল মানুহ পাইছোঁ। মই ইয়াত কেম্প কৰি পেলাই খুব ভাল লাগিছে। অঁ, কৰিছোঁ ইয়াত মই বিনামূল্য। মই মৰিয়নিত এইটো মহাদেৱ হাইস্কুলত কৰিছোঁ এনেকৈ। তাতো মানুহবোৰ বহুত ভাল আছিলে। তাত খাই ল'ৰা ছোৱালী মই কেম্প কৰিছিলোঁ। এতিয়া মই ডাঙৰ মানুহৰ কেম্প কৰি আছোঁ। হয় দিয়ক, হয়। যোৰহাটৰ পৰা শ্ৰীমন্ত মাধৱ বৰুৱা, ৰিপোৰ্ট, নিউজ নাও 24x7।